हेलो एवरीवन एटिया पटके वीडियो तो स्टार्ट कर दी बोलो क्या होए गोल एटिया 2:30 हो एटिया मैं गए छु अमर माने कैंटीन और मांगो पे को गोल पटके मैं इया डेली बाजार रे जाऊ मांगो आनी बोले आरो अपना को देखा लेकिन वीडियोस तो की होय आरो ताते माने मोर काजिन इजनी आरो मोर फ्रेंड इजनी वाही गोल एक्चुअली ना अभी भात खोला ही चले किंतु माने मानु भी लगे जुआ ते उनको हटा होते हो हेल्प कर दिले मु आरो के कारण ভাল হল के कारण मैं फटक के आनिसु डेली बाजार मांग हलो आरो बाकी खिनि आपन लोग देखा दिबो होय हारे बाबा किमान ते तो बना न मान तो होय थैंक यू आज बहुत हेल्प कर दिले या टीना लाल फोन कथा पाती आसे या नीना बहि आसे एतिया एतु मांखटु कथ राखिम मांखटु एतु पियास काटिबो लैबो बाबा पियास तु काटिबो लैबो आनि दिउ नेकि मांख आनि दिसु पियास बिला कोर आसे जानो यहाँ पियाज गिरा कटा आसे यहाँ दी दिन एकटा पियाज कटा आसे एखिनिये हम निकी ओह ना आरु लागिबो ना एकटा नहब रब रब यहाँ केटा लागिबो पाँचटा मान हो जाबो सके पाँचटा मान एकटा हो जाबो ना मास दिया मास दिया एवरीवन एटिया आमार टी टाइम एटा राजन गगै चाह खाय आसे देता एबले आसे आरो एबने एबने भिडियो बोले कलाय गसे रो आमो भिडियो तो मजे केमेरा धरिबो न चाह खाय थका देखा दिया डिंगी शुकाय गल काम कोरी कोरी बोले न नेना नेना इपिने माये पूरा भाजी बनाय आछे मा ग्लोव्स पिनि लैछे तो की भाजी बनाइछ कैंटीन सामरी आसो आमार टाइम हो गए मैं अथनी पटक भिडिओ तो स्टार्ट कर दिलो एक्चुअली आज मोर फ्रेंड जनी टीना और मोर कजिन नीना ते दुजनी आसे सत आहार लगे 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 मैंने 5-10 मिनिट्सर पीछते मैंने गाड़ी एन लग गल बहुत भीड़ हो गए तार पद तहत दुजनी आमक बहुत हेल्प कर दिले बहुत हेल्प कर दिले और बहुत थैंक यू तहतक और जिनखिनि मानुखिनि आहिसिले खाबले तेउलुके माने तहत दुजनी बिराट भाल पाइछे माने आम सबके भाबिसे आमी स्वाली किजनी चलाओ बुली बहुत भाल भालके कोइ गसे और बहुत मानुखिनिओ बहुत भाल बारु बहुत मरमियाल तेउलुके आमक सपोर्ट करिसे और किसुमान एनुका मानु आहे आहि पले माने नरखे माने लगे लगे माने आमी मेसिन टाइपर माने आमक बिहेव कर आमक लगे आमक रखी आसो एने के बहुत कथा सथा शुन दिए के किंतु एनेकवा किसुमान मानु भद्र मानु आट भल लगे आमको मैं भल्क सपोर्ट कर धुनिया के किसुमान मोटिवेट कर मोर कजिन जनी नीना तरह बहुत भल लगिले तक कह
কি তাইর বিলে বিরাট ভাল লাগিলে তাইর বিলে আৰু কনফিডেন্স তো তাইর বিলে আৰু বাঢ়ি গৈছে আৰু হেখিনি এটো ভিডিওৰ থ্রুদি তাহন দুজনী মই থ্যাংক ইউ কৰিছো ৰাজ হৈ গৈছিলে তেতিয়া হেই ভিডিওটো মই কৰিবলে নোৱাৰিলো হেখিনি ক্যাপচাৰ কৰিব পৰাকে নোৱাৰিলো তাৰপিছত মোক কাজিনজনীয়ে ক'লে তই দেখোন এইবিলাক ভিডিঅ' কৰি থৈ দিব পাৰিলি এতিয়া মই মানে পটককৈ অঁ ষ্ট্ৰাইক কৰিলে তাৰপিছত মই আকৌ যেতিয়া মই যেতিয়া মাংস কিনিব গৈ আছোঁ তেতিয়া মই ভিডিঅ'বিলাক অলপ অলপ ৰাখিলোঁ কিন্তু পুৰা ভিডিঅ'খিনিতো কৰিব নোৱাৰিলোঁ আগৰ ভিডিঅ'বিলাক মানে তাহাঁত দুজনীয়ে যে নতুন হৈ পেলাই ইমান ধুনীয়াকৈ আমাৰ দোকানখন চলাই দিছে সেইকাৰণে বিৰাট ভাল লাগিলে আমাৰ কি হৈছে তোমাৰ কি মাৰি থৈছে ঠাণ্ডা লাগিছিলে বজাৰ দোকানত গৈছিলোঁ কি হৈছে তুমি যে এনিটাইম বকি থাকা কিয় তহঁতৰ কমি এই কাৰোবাৰবিলাক দেখি মাথায় কাম নকৰা হৈছে ভৱিষ্যতৰ কথা হয় নেকি লোকে খুজিছে দোকানদাৰে ভালকৈ চলাইছেনে মোক সেই চলাইছে আহি পেলাই দেখিলে মই চলাইছে বুলি ক'ম নেকি কি দেখিছেনো মই এটা পঢ়ি আছোঁ তুমি দেখা নাই পঢ়ি আছো নহয় মই লাইফটো বনাই লাইফটো কৰি ল'বলৈ সদায় সদায় চিন্তা কৰিব সদায় এইবিলাকৰ কাৰণে মই গ'লোঁ হেল্ল' এভৰি ওৱান ৱেলকাম বেক টু মাই ইউটিউব চেনেল চাকৰি নাপালোঁ বিজনেছত সোমালোঁ আৰু আমি এতিয়া গৈ আছোঁ বৰ্তমান ডক্টৰৰ ওচৰলৈ দেউতাৰ গাটো অলপ অসুস্থ সেইকাৰণে দুদিন ধৰি পেলাই পটককৈ গা বেয়া হৈ গৈছিলে সেইদিনাখন আমি ৰাতি চিভিলত গৈছিলোঁ কিন্তু দেউতাক যোনজন ডক্টৰে বেছিকৈ চায় সেইজন ডক্টৰৰ ওচৰলৈ এতিয়া ভাবিলোঁ তেওঁকো অকণমান কনচাল্ট কৰি আহোঁ সেইকাৰণে গৈ আছোঁ এতিয়া আৰু পিছৰ ভিডিঅ'টো চাই থাকিব ধেৰ মানুহ দেখোন হ'ব সুধি আহিবলৈ আছোঁ আবেলি আহিবা নাই ডক্টৰ আকৌ অকল দুটা বজালৈকে ন দহটাৰ পৰা দুটালৈকে আছে বুলি কৈছে হ'ব ঠিক আছে হা 2:30 মানলৈকে থাকিব ঠিক আছে হ'ব নোৱাৰি বোলে নোৱাৰি মই পিছত চাই দিম বুলি কৈছিলোঁতো তোমাক নাই এনেকৈ লাম চাম লিখিব নোৱাৰি চেম্বাৰত গৈ এতিয়া সুধি আহিলোঁ কিন্তু এতিয়া বহুত মানুহ আছে বহুত মানুহ এনেকৈ দেউতা এতিয়া ৰখি থাকিবও নোৱাৰে কাৰণ কেণ্টিনো যাব লাগে তাৰপৰা আমি আহিছোঁ এতিয়া মানে সুধিলোঁ কি নামটো যদি লিখি থৈ দিওঁ আপুনি যদি 2 বজাত আহোঁ তেতিয়া হ'ব নাই কৈছে নাই নহ'ব এতিয়া চাওঁ এতিয়া কি কৰিব পাৰি উপায়টো নাই আৰু দেউতাকো এনেকৈ দেউতাও এনেকৈ বহি নাথাকে বোলে গালি দি আছে আৰু দেউতাক যে ইমানখিনি আমি এতিয়া লৈ আহিছোঁ মানে সেইটো মানে খুব জোৰ জবৰ কৰিহে লৈ আহিছোঁ দেউতা মানে নিজে যোনটো কয় সেইটোৱে আৰু কাৰো কথা নুশুনে মানে এইবিলাক ক্ষেত্ৰত মানুহটো খুব টান হয় মানে এইবিলাক ডক্টৰ চক্টৰৰ ওচৰলৈ অহাটো বিৰাট টান পায় মানে সেইকাৰণে যেনে তেনে এতিয়া লৈ আহিছিলোঁ কিন্তু কৈ মেলি পেলাই আজি অকণমান গাটো বাৰু এতিয়া অকণ উঠিব পাৰিছে অকণ ভালেই কালি পৰহিটোতো বিৰাট বেয়া আছিলে গাটো মানে দেউতাৰ আৰু য'ত চিভিলত য'ত দেখাইছিলোঁ তাত তেওঁ মানে ৰাতি পটককৈ দেখাবলগীয়া হৈছিলে 9:30 তেতিয়া টেষ্ট দুটামান কৰিব দিছিলে তো সেইকাৰণে ভাবিলোঁ কি আজি টেষ্টটো কৰাৰ আগত যোনজন ডক্টৰে দেউতাক চাই তেওঁক এবাৰ দেখাই লওঁ তাৰপিছত যিহেতু এতিয়া নাই হোৱা তো চাওঁচোন কালি আহিব পাৰোঁনে নাই কাইলৈ দেখাই যাম সি এপাক আৰু টেষ্ট কেইটামান যোনটো কৰিব দিছে সেইটো কৰি ল'ম কেণ্টিন আহি পালোঁ এতিয়া আপোনালোকক দেখাওঁ আজি কাম কি চলি আছে ইয়াত এইপিনে ৰাজেন ককাই কি কৰিব এইটো এইটো মুচিব ইয়াত লিখিব মানে এইটো কি কি মিছ কৰিছে অকল মাটি ন এইখিনি পুৰা লেচি দিব ইয়াত এইপিনে আৰু এইপিনে এয়া
পৰা মাটি পেলাইছে ট্ৰেক্টৰত উঠনি চাগে ভিডিঅ'টো পাইছে আৰু ইয়াৰ ৰামু খুৰাই ইয়াৰ কামত লাগি আছে এপিনে তাৰপিছত দেউতাক মানে দুটামানলৈকে থাকিব বুলি কৈছে ডক্টৰ তেতিয়া পাৰিলে এপাক লৈ যাম আৰু এইখিনিকে দেখাই আছোঁ চাই থাকিব ভিডিঅ'টো ছ' হাই গাইজ মই এতিয়া অকণমান বহিছোঁ এতিয়া ভাবিলোঁ কি মই এটা বস্তু দেখাই দিওঁ আপোনালোকক এতিয়া মোৰ এটা অৰ্ডাৰ আহিছিলে মই আকৌ মানে ফ্লিপকাৰ্টত অৰ্ডাৰ কৰিছিলোঁ পেইণ্টিং এটা তো আপোনাৰ ভাবিলোঁ কি আপোনালোককো শ্বেয়াৰ কৰি দিওঁ দেখাই দিওঁ বস্তুটো কেনেকুৱা এনেকুৱা এনেকুৱা হয় এনেকুৱা তিনিটা পিকচাৰ তিনিখন আছে প্লেট এটা সৰু এইকেইখন দেখাই দিওঁ এনেকুৱা চ' এইখিনি মই পেইণ্টিংছবিলাক অৰ্ডাৰ দিছোঁ আৰু পিছত এইখিনি ক'ত লগাম কৰিম কেনেকৈ সজাওঁ সেইখিনি আপোনালোকক পিছৰ ভিডিঅ'ত দেখুৱাই থাকিম কি কি কৰি থাকিম আমি এতিয়া এনেই বহি আছোঁ মানে সন্ধিয়া হৈ গ'ল ছটামান বাজা নাই বাৰু বাজিব ভাইটিলৈ ৰখি আছোঁ এতিয়া ভাইটি যোৰহাটৰ পৰা আহি আছে ভাইটি এইকেইদিন আকৌ গৈছিল আকৌ আহিছে আকৌ গৈছে আকৌ আহিছে এতিয়া আকৌ আহিছে তাৰ কাৰণে আমি ৰখি আছোঁ সি এতিয়া আহিব তোমাৰ কাৰণে ৰখি আছোঁ সেইটো সি আহি গ'ল যাওঁ বেগ চেগ লৈ লোৱা মা বেগ চেগ লোৱা গা ধুব নেকি অঁ ঠিক আছে যাওঁ আমি বাই বাই লগ কৰি দিব মাৰি দিয়ক চলা আমি যাওঁ এইপিনে ভাইটি আহি আছে আৰু আমি ঘৰলৈ যাওঁ মা উঠা ৰাতি ভিউটো এনেকুৱা হয় এ এছ টি চিৰ কি ধুনীয়া লাগে দেখিবলৈ বৰ ভাল লাগে চাই পেলাই ভালকৈ চাগে মোবাইলত অহা নাই তথাপিতো ভাল লাগে আৰু এইফালে ষ্ট্ৰীট লাইটটো আছে সেইপিনে তো ভিডিঅ'টো ইমানতে সামৰিছোঁ চ' লাইক কৰিব শ্বেয়াৰ কৰি ছাবস্ক্ৰাইব কৰি বেল আইকনটো টিপি বনাই কৰিব আমি যাওঁ ঘৰলৈ বাই বাই